চান্দমারি চান্দনি সহযোগ করেছে হাইড এন্ড সিক ক্লাসিক। প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে, কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে, নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরা বাহন, তোমাতে জীবন অনুপম চাঁদনি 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 চাঁদনি। তই অসুরেকটো হৈ এবাৰ ভাবি চাইছনে? জানিয়ে কালিয়ে চাগে ঘৰলৈ নিলে, তই এনেই চিন্তা কৰি আছ। যিমান কাৰাধাৰা লগাই লগাওক, গোটেই জীৱন কৃতজ্ঞ হৈ থাকিম মই আপোনাৰ ওচৰত। কথাবোৰ এতিয়া আগৰ দৰে হৈ থকা নাই পখিলামা, সি মোৰ কথামতে কাম নকৰে। বৰ্তা, তোমাৰ কিবা এটা হ'লে চান্দিনীৰ কি? চান্দিনীৰ কথাও এবাৰ ভাবিবা। চান্দিনীৰ কথা ভাবি লৈ দেখোন আপুনি আছেই ছাৰ। কি এনেকৈ থকাটো মানুহে বেয়া দেখে বাবেহে কৈছো। বৰুৱা বংশৰ বোৱাৰী এনেকৈ লকাপৰ বাহিৰত বহি থাকিলে বেয়া দেখি নপেহি? বৰুৱা বংশৰ ল'ৰাটো যে লকাপৰ ভিতৰত সোমাই আছে সেইটো কি হ'ল? এনেকৈ চাই আছে আছে, যোৱা, মনৰ জামিন হৈ গ'ল। মিষ্টাৰ বৰুৱাই লোৱা জামিন মোক নালাগে। মিষ্টাৰ বৰুৱাই কালি তাৰ জামিন লৈ থৈছে। পখিলা মায়ে কৈছে ছাৰ, ছাৰ আপোনাক এটা অনুৰোধ কৰোঁ, ৰাখিবনে? তেনেকৈ কিয় কৈছে কওক। তুমি মনক ঘৰলৈ ঘূৰাই আনিব লাগিব চান্দিনী। কি ঘৰৰ পৰা আঁতৰি থাকিলে ঘৰখনৰ প্ৰব্লেম, দাদাৰ প্ৰব্লেম, তোমাৰ প্ৰব্লেম এইবিলাক একো নুবুজিব, আৰু সি নুবুজাকৈ গণ্ডগোল কৰি দাদাক দুখ দিব। মই ক'লে সি ঘৰলৈ আহিব নেকি? তোমাৰ বাহিৰে তাক কোনেও আনিব নোৱাৰে। শুনিলে সি মোৰ কথা? তাক যে উলিয়াই আনিবলৈ গৈ মই থানাত দিনে ৰাতি তিনিদিনকৈ থাকিলোঁ, আহিলে জানো সি? আপোনাৰ ভতিজাকে নিজে নুবুজিলে পৃথিৱীত কোনেও বুজাব নোৱাৰে। আৰু এইবোৰ কিহে চেয়াৰ নে তেয়াৰ? চেয়াৰত লাগিহে দেউতাৰ লগত বেয়া হৈছে সি? খাবলৈ মানুহক ভাত লাগে নে চেয়াৰ লাগে? এইবিলাক কি চেয়াৰ তেয়াৰ খাই জীয়াই থাকিম নেকি আমি কিবা পাগলটো? কোনোবা আহিছে নেকি পেহী? আপুনি বহক খাওক, মই চাই। নালাগে, মই যাওঁ, তুমি চা। সি অৱশ্যে ঠিকেই কৈছে, ইয়াক মোৰ ওচৰতে ৰাখিব লাগিব। মই তাক উলিয়াবলৈ বেপাৰ লৈ তাৰ ওচৰলৈ গৈছিলোঁ, কিন্তু সি বোলে মই কৰা জামিনত নাহে, শুনিছ নহয়? গতিকে মোৰ ওচৰলৈ আহি লাভ নাই, তই বেলেগ ব্যৱস্থা কৰবি। মই তাক থানাৰ পৰা উলিয়াই আনিলোঁ। উলিয়াই আনিলি? ক'ত আছে সি? ঘৰলৈ আহিছে নেকি সি? নাই অহা বাইদেউ, তাক অচিচাৰৰ লগত বস্তিলৈ পঠিয়াই থৈ আহিছোঁ। অচিৰ লগত কিয় পঠাব লাগে মনক? অচিজনৰ লগত পঠালে কি হয়? অচিটো ভাল নহয়, এছাইটোৰ লগত নপঠালি কিয়? এছাই দাসৰ লগত মোৰ ভাল। আপোনাৰ লগত ভাল বুলি নাজানো নহয় ছাৰ। তই মোক ঠাট্টা কৰিছ নেকি? ঠাট্টানো কেতিয়া কৰিলে আপোনাক, কথাটোহে কৈছে সি। কোনে মোক কি চেঞ্চত কথা কয় আজিকালি সেয়া মই চব জানো। মই মাত্ৰ ভণ্টি ঘূৰি অহালৈ বাট চাই আছো, তাৰ পাছত দেখুৱাম মই সকলোকে। এওঁ ভুল বুজিলে। সেইজনৰ কথা বাদ দে, তই কিয় আহিছিলি সেই কথাটো ক। ভয় নাখাব ছাৰ,
মই ইয়াত থাকিবলৈ অহা নাই। মাত্ৰ মই আপোনাক এটা অনুৰোধ কৰিবলৈহে আহিছোঁ। অনুৰোধ? মই এতিয়া সেই অনুৰোধ কৰিব লগা মানুহটো হৈ থকা নাই। অথনি সকলোৱে মোক এতিয়া অৰ্ডাৰ দিয়ে, তয়ো অৰ্ডাৰ দে। ছাৰ, দাদা, ধনিকাই কথাটো শুনি লওঁচোন। ধনিকাই, কচোন কি কথা? আপোনালোকে বাবাক ঘৰে লৈ আহক, নহ'লে সি শেষ হৈ যাব। শেষ হৈ যাব মানে? তই কি কৈছ চিধাকে ক। চিধাকে মই একোৱেই ক'ব নোৱাৰো ছাৰ। বাবাক আপোনালোকে বুজাওক, সি যদি বস্তিত আৰু অলপ দিন থাকে সি কিন্তু একেবাৰে শেষ হৈ যাব। বৰ কষ্ট পাইছে সি। তই কি ক'ব খুজিছ? তাক মই কষ্ট দিছোঁ? নহয় ছাৰ, মই বাৰু তেনেকৈ কেতিয়া ক'লো। কিছুমান কথা মই নোকোৱাকৈও বুজো। মই কৰা জামিনত সি ঘৰলৈ নাহো বুলি ক'লে, এতিয়া সি মোৰ কথাত ঘৰলৈ আহিব। তাক খাই যা তই। নাই, নালাগে অ, আজিকালি মোৰ ভোকটো কমিছে। মাও, তোৰ অলপ কষ্ট হ'ব, পাৰিলে বাবাৰ কাষে কাষে থকাৰ চেষ্টা কৰিবিচোন। যদি পাৰ তাক ইয়ালৈকে লৈ আহিবি। আগতীয়াকৈ মনত মেনেজ কৰি থ'ব লাগিব। বছক ফুকন চাই লগাই দিয়াটো কনফাৰ্ম। এই কথা হ'ল, ইয়াক মেনেজ কৰোঁ কেনেকৈ? উটি যাব পইচা দেখিলে। তলা ইহঁত কেনেবাকৈ কৰিবলৈ গ'ল নেকি? ঘৰলৈ গ'লেতো শেষেই আৰু, কাৰণ ঘৰ যোৱাৰ লগে লগেতো তাত পইচাৰ অভাৱ নাপায়। মোৰ ফালে চাফা হেই। ঐ, পুলিচ লৈ আহিল যে, ব্যৱসায় নকৰোঁতে ধৰা পৰিল নেকি বে? হেই, এনেই ফুচি মই। চোৱা মন, এইবোৰ কৈ তুমি নিজৰে অপকাৰ কৰি আছা, আৰু সেইটো তুমি নিজৰ হওক মোৰ অপকাৰ। তাতে কাৰ কি? তই তোলৈকে ৰৈ আছিলোঁ। কিয়? এনেই কিয় তোলৈ এনেই ৰ'ব নোৱাৰি নেকি? তই ৰ'ব নোৱাৰ, যা ইয়াৰ পৰা। ৰ, তোক মই এটা কাম দিছিলোঁ, ৰিজাল্ট নিদিলি যে। নহয়, মই মোৰ ব্যৱসায়টোৰ পৰা সময় পোৱা নাই মানে। কি ব্যৱসায়টো? কি হ'ল, নকলি যে? কি ব্যৱসায়টো? তেনেকুৱা ইম্পৰ্টেণ্ট নহয়। মই মানে চান্দিনীয়ে যে আগতে দোকান দিছিলে, সেই জেগাতে চাহ বিস্কুটৰ দোকান দিম বুলি ভাবিছোঁ। আৰু আবেলি হ'লে ধৰি লওক ঘুগুনি, পকৰি, চিঙৰা, চাও চাও এইবিলাক বেচিম বুলি ভাবিছিলোঁ। তাত তই দোকান দিব নালাগে, চান্দিনী দোকানটো মই চলাম। হেই, নালাগে, তোৰ কাৰণে মই মাহে লাখ। মাহে কিমান টকা বুলি ক'বলৈ লৈছিলি তই? লাখ? ছাৰে যে কথা কিছুমান কয় আৰু, আমিনো ক'ত মাহে লাখ টকা ইনকম কৰিব পাৰিম? মানে মাহে 5-10 হাজাৰ ইনকম হ'ব পৰা কাম এটা আছে বুলি ক'বলৈ লৈছিলোঁ। মানে হেৰি নহয়, চাহ দোকান দিলেই বেয়া দেখিবতো। কামটো কি? কামটো কামটো পিছত ক'ম দে। মইনো কঞ্চা গায়ব হৈ যাম, তইনো কঞ্চা উৰি যাবি। জেগাতে থাকিম, জেগাতে ক'ম। ছাৰ, মই আহোঁ। অঁ, হেল্ল'। অঁ, আচ্ছা মন, ই তোমাক কি ব্যৱসায়ৰ কথা কয় মোক জনাবাচোন। কিয়? নাই, কিয় বেয়া কৰিব বুলি মোৰ সন্দেহ হৈছে। তোমাক হয়তো কিবা বেয়া কৰাৰ চাঞ্চো ল'ব পাৰে সি। মৰাৰ পাছত ডেড বডিটোক মাটিতে পুতিছে নে জ্বলাই দিছে সেইটো জানো মৰাজনে গম পায়। মোৰো একেই দিয়ক। চোৱা মন, তোমাৰ দেউতাৰ কথা নাজানো, কিন্তু তুমি ধনিকাইক ভুল বুজিছা, বাকী তোমাৰ ওপৰত। আহা, কোনে আনিলেনো মোক? বছৰ ওচৰলে বস ইয়াত থাকে। ৫,০০,০০০ টকা পামেই যেতিয়া। ভাল কণ্ডিশ্যনত দীঘল চাই গাড়ী এখন লৈ লওঁ নেকি? মানে বিজনেচটো কৰিম যেতিয়া নিজকে অলপ মেইনটেইন কৰিব নালাগিব জানো? নালাগে, হ'ব, নালাগে, নালাগে। ঐ ল'ৰা, ৰ।
কোনে আনিলে নো মোক? বসৰ ওচৰলে বস ইয়াত থাকে অৰি টুপি পিন্ধাবলৈ জেগা নাপালে আৰু যিটো কামৰ বস এনেকুৱা এটা ঘৰত থাকে আৰু সেই কামটো কৰা কৰ্মচাৰীয়ে মাহিলী 2 লাখ টকা দৰমহা পায় অৰি এই অৰ্জুনক বেঙেনা দিবলৈ আহিছা এই যাওঁ মই এক মিনিট আপুনি অ ফুকন ছাৰ এখেত দেখোন নতুন মালিক এখেতে আমাৰ বস আরে বা কেছ দেখোন বেলেগ কিন্তু আপুনি মনসারক বিজনেসত ইনভলভ কৰাব খুজিছে কিয় এনেকৈ যদি মনসার বনি যায় পুলিচে যদি গমেই নাপায় একো সেইটো চিন্তা মোৰ তই মাত্ৰ মনক বিজনেসত ইনভলভ কৰ তাক টকাৰে ভৰাই দে তাক টকাৰে ভৰাই দিবলৈ মোৰতো ভৰিব লাগিব না লাহৰি ছাৰ অৰ্জুনক 5 লাখ টকা দি দিয়া কি কম হ'ব নেকি কি কথা কৈছে 1 লাখ টকা একেলগে দেখি নোপোৱা মানুহটোক আপুনি 5 লাখ টকা দিব আৰু সুধিছে কমিব নেকি কথা দিলোঁ মই তাক কাইলৈৰ পৰা বিজনেছত লগাম বস আপুনি বুলি গম পালে সি কামটো কৰিব জানো আপোনাৰ লগত লাফৰা কৰি লকাপত থাকি আহিছে কিন্তু সি বিজনেছটোতো নিজৰ বুলি কবি ইয়েছ মোৰ প্ৰাইভেট লিমিটেড বুলি কৈ দিম বিতুপন বিতুপন নহয় মানে সেই ভাল ধুনীয়া অঁ বুজিছোঁ কিন্তু তুমি বিশেষ একো নক'বা নিজৰ বেকগ্ৰাউণ্ডটো চাই পেলাইহে ক'বা আৰু হেৰি মন ছাৰক তুমি ক'বা কথাটো যে নৰ্মেল কাম কৰি তেওঁ নিজৰ কোম্পানী থিয় কৰাব নোৱাৰে গতিকে আমাৰ এই কোম্পানীটো তেওঁ 1 বছৰমান চলাই পিছত এৰি দিব পাৰে মন এতিয়া মানসিকভাৱে ভাঙি পৰিছে আমাৰ কামটোৰ বাবে এইখিনি উপযুক্ত সময় ফুকন ছাৰ ইয়াক পইচাখিনি দি দিয়া অ'কে ছাৰ ছাৰ নহয় বস মই এটা মাল ভাবি দিছোঁ কি কথা এটা ভাবিছোঁ 5 লাখ টকা পামেই যেতিয়া ভাল কণ্ডিশ্যনত দীঘল চাই গাড়ী এখন লৈ লওঁ নেকি মানে বিজনেছটো কৰিম যেতিয়া নিজকে অলপ মেইনটেইন কৰিব নালাগিব জানো নালাগে হ'ব নালাগে নালাগে ছাৰ সৰু চাই এলটো মানে মাৰুতি কাৰ জাতীয় নালাগে বুলি কৈছোঁ নহয় এৰি দিয়া মোক বাহিৰত কোন আছে কোন কোন আছে হৈছে কোন তাত গতিকে চিঞৰ এটা শুনিলোঁ ক'ত যাও ঘূৰি গৈছ যে ভুলতে আহিলো নিজৰ ঘৰলৈ ভুলতে মানুহ নাহে মই মানুহ হওঁ জানো কাৰোবাৰ চকুত ঐ কিয় আহিছিলি কৈ নাযাওঁ নেকি ছাৰ আপুনি ইয়াত বহিছে যে তুমি বহিবা ন নাই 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 ছাৰ মই বহিম বুলি ইয়াত কোৱা নাই ছাৰ প্ৰমাণ দেখুৱাম সকলোকে মই কি হ'ব একো প্ৰমাণ চমান দেখুৱাব নালাগে তই তোৰ বৰ্তাৰে খুজিছে প্ৰমাণ তোৰ বৰ্তাৰে মানে কি কাৰণে এনেকুৱা কৰিলে কেনেকুৱা কৰিলো সকলো জানিও নজনাৰ ভাও নধৰিব কথাবোৰ চিধাকৈ সুধিলে মোৰ কৈও ভাল লাগিব নিদিওঁ দে আৰু কষ্ট নিদিওঁ পাগলটো এইডাল নিজৰ ঘৰলৈ ভুলতে মানুহ নাহে মই মানুহ হওঁ জানো কাৰোবাৰ চকুত ঐ কিয় আহিছিলি কৈ নাযাওঁ নেকি
তোক চাবলৈ আহিছিলোঁ বুলি ক'লে বিশ্বাস কৰিবি? ক'ব নোৱাৰাকৈ গেটখন খুলি সোমাই আহিলি। সৰুৰে পৰা যে এইখন ঘৰত ডাঙৰ হ'ল সেইকাৰণে চাগে। এতিয়াওতো তোৰ এইখনে ঘৰ। এইখন মোৰ ঘৰ নহয়, মিষ্টাৰ বৰুৱাৰ ঘৰ। মোৰ ঘৰ মই সাজি প্ৰমাণ দেখুৱাম সকলোকে মই কি। হ'ব, একো প্ৰমাণ চমান দেখুৱাব নালাগে তই। তোৰ বৰ্তাৰে খুজিছে প্ৰমাণ। তোৰ বৰ্তাৰে মানে? তই বৰ্তাকো এনেকৈ ক'ব পৰা হলি হা? সঁচাকৈ তই পাগল হলি, ব্যৱহাৰো নজনা হৈছে। অঁ, মই ব্যৱহাৰ নাজানো, কাৰণ সকলোৱে মোক ইউজ কৰিলে যে। ঐ ল'ৰা, ভুল কথা কিছুমান ভাবি নিজকো কষ্ট নিদিবি আৰু আনকো কষ্ট নিদিবি কৈ থ'লো। নিদিওঁ দে আৰু কষ্ট, নিদিওঁ। পাগলটো এইডাল, যাওঁ ক'লে যা, মৰিলেও বিচাৰি নাচাওঁ, যা। মাথা বেয়া কৰি দি আহি পেলাই। ছাৰ, আপুনি ইয়াত বহিছে যে। তুমি বহিবা ন? নাই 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 ছাৰ, মই বহিম বুলি ইয়াত কোৱা নাই ছাৰ। আপুনি কেবিনত নবহি ইয়াত বহিলে যে ছাৰ। আপুনি হাঁহিলে যে। নাই নাই, এনেই তোমাৰ কথাটো শুনি কিবা এটা কথা মনত পৰি গ'ল, ছৰী। ছৰী কিয় কৈছে ছাৰ? কিন্তু ছাৰ, মইতো হাঁহি উঠিবলগীয়া কথা একো কোৱা নাছিলোঁ। নাই নাই, তুমি কোৱা নাই, মোৰহে হাঁহি উঠি গৈছে। আচলতে কি জানা, যিটো কোম্পানীৰ মই মাত্ৰ 5%ৰ মালিক, তাত মই কেবিনত বহা, জেনেৰেল ৰুমৰ মাজত বহাৰ মাজত একো পাৰ্থক্য নাই। হ'ব দিয়া, তুমি তোমাৰ কামত লাগা। আপোনাৰ মনটোৰ কথা বুজি পাইছোঁ ছাৰ, কিন্তু বিশেষ কাৰণ নহ'লে আপুনি এনেকুৱা এটা সিদ্ধান্ত নলয় বুলি মোৰ বিশ্বাস আছে ছাৰ। থেংকছ কাজিন, তোমালোকৰ এই বিশ্বাসখিনিৰ কাৰণেই এই সকলোবিলাক আগৰ দৰে হ'ব বুলি মই এতিয়াও আশা কৰোঁ। তুমি তোমাৰ কাম কৰা, যোৱাই ৰ'ব। আপোনাৰ সৈতে মোৰ কথা আছে, আপুনি যাওক। মই এবাৰ ক'লে নুশুনে নেকি? যাওক। কি কাৰণে এনেকুৱা কৰিলে? কেনেকুৱা কৰিলোঁ? সকলো জানিও নজনাৰ ভাও নধৰিব। কথাবোৰ চিধাকৈ সুধিলে মোৰ কৈও ভাল লাগিব। চিধাকৈ? ঠিক আছে, চিধাকৈ কৈছোঁ। কোম্পানীৰ মেক্সিমাম শ্বেয়াৰ আপুনি কিয় বিক্ৰী কৰিলে? মোৰ বোধেৰে কোম্পানী এষ্টাব্লিছ কৰাৰ সময়তো মই কাকো এই কথা সোধা নাছিলোঁ, আৰু এতিয়াও কাকো সুধিব লাগিব বুলি মই নাভাবোঁ। আগতেও কৈছোঁ, মোৰ কোম্পানী চলাওঁ বিক্ৰী কৰোঁ সেইটো মোৰ কথা। ঠিক আছে, কিন্তু এটা ৱাৰ্নিং দিছোঁ, পৰযন্ত্ৰ কৰি যদি মোৰ ভণ্টিক আঁতৰাই তাইক অধিকাৰৰ পৰা বঞ্চিত কৰে, মই কিন্তু সুধাই নেৰিম। আপোনাৰ ভণ্টিক কিডনেপাৰে কিডনেপ কৰিলে কি কৰিব পাৰিছে আপুনি? ইমানে যদি ভণ্টিৰ প্ৰতি মৰম, তেতিয়াহ'লে বিচাৰি দেখুৱাওক। টকাৰ কাৰণে ভণ্টিক মৰম দেখুৱাই একো লাভ নাই। ছাৰ কিবা ক'ব? ছাৰ, মমাই কৰা প্ৰশ্নটো মোৰ মনলৈও আহিছে, কিয় আপুনি এনেকুৱা কৰিলে? তোৰ দেখিছোঁ মন চন ভাল নহয়, চিগাৰেট এটাকে খাই ল'বি। মদ খুৱাবি? কিমান খাবি? কাৰ্টুন উঠাই দিম। বল, বিজনেছটো কৰিম। জয় বজৰং বলি, পচাই দিলা। মনে তোমাৰ গাত হাত তুলিছে, কিবা এটা খং উঠি, তাৰ শাস্তি তুমি হীৰাক কিয় দিবা? কি, বহুত টকা লাগে মোক। মই কি, সকলোকে দেখুৱাম মই কি। আগতে চান্দনী আৰু ককাইদেৱে কম গালি পাৰিছিল নে? গালি পাৰিলে মনটো বৰ বেয়া লাগে, মালটো খাই দিলে চব পাহৰি যাওঁ। বিন্দা দেখুৱাব লাগে মই সকলোকে। আৰে, দেখুৱাই দিলি বুলি ভাবিল? আৰে, মই আছো তোৰ লগত। কি খাই আহিছে আপুনি কওক দেউতা। মদ হল। চিধা হৈ নাহক কিয়, অকমান অকমান পাপ, পাপ, পাপী মানুহক তোমাৰ ভগৱানে যি শাস্তি দিয়ে সেই শাস্তি দিবলৈ কোৱা মোক। কথাবোৰ কওঁতে ভাবিবা অলপ, দাদাই কেতিয়াও মদ নাখায়,
নাখায়, সাগুয়া নিজে রুমত। চানমারি চান্নি সহযোগ করিলে হাইড এন্ড সিক ক্লাসিক।